Sum Sau. Sarat. Sum Rai. Hello, Namaskar. Welcome to my YouTube channel, Diganta Karmakar Head to Jet Uploading. মই আহিছোঁ প্ৰেক্টিচলে আৰু মই আঠ দিন পিছত ভিডিঅ' এটা দিছোঁ আজি, কাৰণ বহুত কাম চলি আছে আৰু অসুবিধা হৈছে মোৰ, সেইকাৰণে মই ভিডিঅ' দিব নোৱাৰিছোঁ। হ'লেও মই আপোনালোকক থেংক ইউ দিছোঁ, মোৰ আপোনালোকৰ মৰম পাইছোঁ বহুত মই। আৰু মোৰ বিহুচো আহিছে এতিয়া মোৰ ভিডিঅ'বোৰত, মই এইটো কাৰণে আহিছোঁ আজি। আৰু মই এই দুদিন পিছত মই দি আছোঁ মোৰ ভিডিঅ', আৰু আপোনালোকে মোৰ চেনেলটোক মৰম দি থাকিব এনেকুৱাই সদায়। আজি চাওক, মই এটা আপোনাক ৰাতিপুৱাৰ ভিউজ দেখাই আছোঁ, এয়া চাওক মোৰ পিছপিনে চাওক, মোক মোৰ চেহেৰাটো অহা নাই কিন্তু ইমান ধুনীয়াকৈ সূৰ্যটো ওলাইছে চাওক। আৰু ডাঙৰ ডাঙৰ হেৰি দাৰ্শনিক আৰু ডাঙৰ ডাঙৰ স্পীকাৰ, মানে যোনটো মটিভেশ্যন বুলি কয়, তেওঁলোকে কোৱা মতে হেনো যিসকলে সূৰ্যক জগাই তেওঁ হেনো জীৱনত উন্নতিৰ দিশত আগবাঢ়ি যোৱা এটা প্ৰথম লক্ষণৰ, সেইবাবে ময়ো চেষ্টা কৰোঁ, মই যিমান পাৰোঁ মই সূৰ্যক সদায় জগাবলৈ, আজি বুলি নহয় মই সদায় মই সূৰ্য উদয় দেখি থাকোঁ। আজি কিন্তু ভালকৈ প্ৰথম ইয়াত দেখি পাইছোঁ, কাৰণে মই আপোনাক ভিউজটো দেখাই দিছোঁ। এয়া চাওক কি সুন্দৰকৈ ওলাইছে সূৰ্য। চ' এয়া আছিল আজিৰ ভিডিঅ', আৰু আজিৰ ভিডিঅ' মই ইয়াতে হেক কৰিছোঁ। আৰু এয়া চাওক মোৰ পিছপিনে মাই ষ্টুডেণ্ট চাৰিজন আহিছে আজি, কাৰণ বাকীসকলৰ এক্সাম চলি আছে, সেইবাবে ইহঁতি অহা নাই। আৰু লগতে আকৌ এবাৰ চাই লওক ভিউজ। অসম আমাৰ ৰূপহী গুণৰো নাই হেক, ভাৰতৰে পূৰ্ব দিশত সূৰ্য উঠা দেশ। ধন্যবাদ, জয় অসম।